ল'ৰাটো বিয়া কৰাৰ পিছত বেলেগ আমাক থাকিব খাবলৈ দেই, বাধ্য কৰে আৰু দেউতাকক কোৱাই গিলা কওক আৰু সম্পত্তি, গতিকে তই ফুলপাথত থাকে কুৰ্তা আলে বুলি দেউতাকক উচেৰি দিছে। মোক চুলি ধৰি টানি মাৰি ঘূৰিয়ে অভাৰ ভাৰ কৰিছে, জেনিছা আঠ হৈছিল তাতো যাই পেলাইগি কলটিপা মৰি ধৰি পেলাইগি পকাত মাৰি মূৰটো ফেলব খুজিছিল। তাৰপিছত আমি এতিয়া গাঁৱতো থাকিব লওঁ, গাঁৱত থাকিলোঁ সি ডাললৈকে দি যায়, গাঁৱৰ মানুহে কোনো থাকিব লাগে, ৰাতি পলাই পলাই ফুৰোঁ আল্লাহ, ৰাতি বেছি হ'লে তেতিয়া যাই পেলাই কাৰোবাৰ ঘৰত শিকি থাকোঁ, নহ'লে কোনোবা মন্দিৰে চন্দিৰে ঘূমেই থাকোঁ, তিনি চাৰিদিনৰ মূৰত একদিন কাৰোবাক খুজিয়ে খাই ভাত খাওঁ। এনেকৈ থাকি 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 ডাঙৰ ল'ৰাটোৱে গম পাই দিছিল, কিন্তু সি মোক পুহিব ল'ৰা, সিয়ে পাৱা নাই বোলে মাটি সম্পত্তি। তাৰপিছলৈকে পাঁচ বছৰ থাকিলোঁ হাজিৰা ঠিকা কৰি খাই, এতিয়া হাজিৰা ঠিকা অকলে নলগৈ আমাক, ইমান সম্পত্তি আছে তত কি হয় হাজিৰা লগাব লাগে বুলি লাজ লাগে বেয়া লাগে এনে বুলি কয়। এতিয়া আমি উপায় নাপায় বৃদ্ধ আশ্ৰমক থাকিবলগীয়া হৈছে, আজি চাৰি মাহ হ'ল বৃদ্ধ আশ্ৰমত থাকিবলগীয়া হৈছে। হয় বৃদ্ধ আশ্ৰমৰ পৰা আহিছোঁ, আমাৰ বৃদ্ধ আশ্ৰমৰ পৰা এটা কেছ দিছিলোঁ, সেই কেছটোত বাইদেউৱে টি চি বাইদেউ, মই তেওঁতো নামটো নাজানো, ইয়াতে কানন গুৰি বোলে কালি পৰহি ফোন কৰিছিল, আমাক মাতিছে কিবা ডকুমেণ্টছ অলপমান দিবৰ কাৰণে মাতি, সেইকাৰণে আহিছোঁ। এতিয়া আমাক মাটি লাগে, আমি তাতে ঘৰ দুৱাৰ কৰি থাকিম, আমি আশ্ৰমত নাথাকোঁ, আমাৰ ইমান সম্পত্তি আছে, আমি আশ্ৰমৰ ভাত খাই নাথাকোঁ, আমি ঘৰত যাওঁ। হয় ঘৰত যাওঁ, তিনি জেগাত মাটি আছে আমাৰ, চব এওঁৰ নামতে আছে, চৰকাৰীখিনিক বাহিৰে বাকীখিনি মাটিখিনি গোটেই অনিলে দখল কৰি আছে। হয় বস্তি মাটি আছে তিনি বিঘা, তাতে বাঁহ আছে এক বিঘা মাটিৰ বাঁহ আছে, আৰু বাকী বস্তি তামোল তামোল আছে অলপ, গছ গছনি আছে, কিন্তু আমাক তাতো থাকিব নিদিয়ে, একো বেজুৱা কিনিব নিদিয়ে, ফিচাৰী দুটা ভাগত পাইছিল আৰু সেইকেইটাও আমাক নিদিয়ে, আহি কাবাক লিটত দিছে, দি পেলাই আকৌ এটা ফিচাৰী সিয়ে মাছ দিছে, দেউতাকে মাছ দিব গ'লে সি টাঙাল লৈ খেদে, সেই টাঙান এডাল থাকে আমাক দেখা পালি খেদে, সেইকাৰণে আমি মোক এতিয়া প্ৰশাসনে সহায় কৰিব লাগে, মোক সেই মাটিত যাতে মই থাকিব পাৰোঁ, মোক সেইখিনি সুবিধা কৰি দিব লাগে, নিজৰ অধিকাৰটো মোক দিব লাগে, নিৰাপত্তা লাগে মোক। হয় পুত্ৰৰ কাৰণে আমি এতিয়া চমৰ ভাত খাব লগা হৈছে, এই পইচা হাতত লাই খুজি তাক খুজি আনিছিলোঁ, এতিয়া এটা আচমত কাক খুজি মই কলে দিব বাব কলে তুলি দিয়ে, গতিকে এতিয়া আহোঁতে কিবা কৰি আহিলোঁ, যাওঁতে আমি খোজকাঢ়ি যাব লাগিব, জলাম চকক লাগি তাৰপৰা কিবা পালি আকৌ কাৰোবাক খুজি লৈ যাব লাগিব, এনেকুৱা অৱস্থা কৰিছে আমাৰ, ইমান সম্পত্তি থাকিব লাগে আৰু আমি নিজে কাম কৰি ভাত খাই আছিলোঁ, চালাক চাকে ফাখেৰিত থান ভৰ্তি কৰি দিছোঁ, সি মোক এটা ভাত খাবলৈ নিদিলে, খেতি উঠাৰ লগে লগে বাপকক কামো কামিছিলে, মাৰি ধৰি পেলাই এওঁকো বাচি ডাঙৰ ল'ৰাটোও বাচি মাৰি ধৰি গুচিছে। আপুনি ইয়াতে কিয় আহিছে? আমাৰ সৰুটো ল'ৰাই আমাৰ ঘৰত থাকিব নেদেই, আৰু সেই সম্পত্তিগিলা বোলে তাৰ, মই কৈছিলোঁ তহঁতক সম্পত্তিগিলা ভগাই ভগাই দিওঁ, সমানে সমানে ভগাই দিম, কিন্তু সি কোনো কাৰণত মানি নলয়, কাৰণ ডাঙৰ ল'ৰাটো এই কুলচিকেট আছে সেইখিনি চৰকাৰী মাটি আছিল, সেইখিনি মাটি সি মানে এই অনলাইনত কিবা অকণমান মাটি সি পতা কৰি লৈছে, আৰু সেই মাটিও ৰাইজে ভগাই দিছিল, দোকান বা এই তাতো মাটি দিছিল, সেইগিলা তাৰ মাৰ হেৰিত দিছিল, কিন্তু সি সেইখিনি নকলে নকৰি সেইখিনি মাটি সি আনো কাৰোবাক বেচে, কাৰোবাৰ তাৰপৰা বোলে বহুত টকা আনিছে, তাৰপৰা যাই সেই মানুহখিনিক বেচে, তাৰপিছত যাই ডাঙৰ ল'ৰাটোৱে বেচবা নাযায় আৰু আমিও বেচবা নাযাওঁ, কাৰণ সি সেই ওপৰত থাকি লোৱা মাটি, সেইগিলা খাল বাম আছিল। ইয়াত আহিছোঁ তাৰমানে এতিয়া আমি আশ্ৰমৰ পৰা এটা কাজ দিছিলোঁ, তাৰে এতিয়া এই কিবা এটা নথি নিবৰ কাৰণে এই কিবা আই টি টি এটা হেৰি দিছিলোঁ, গতিকে সেই আই টি টিৰ ৰিপৰ্ট নিবৰ কাৰণে আজি আমাক অফিচাৰে মাতিছিল, পিছে এতিয়া তেওঁ এতিয়ালৈকে আহি পোৱা নাই, নোহোৱাৰ কাৰণত তেওঁকে এতিয়া আমি ৰখি আছোঁ। হয় দুইজন থাকোঁ, এম এলৈ হেৰি নিৰিবিলি বিশ্বাস আশ্ৰম চপাই আজি চাৰি মাহত পৰিলে, হয় তাৰমানে ইয়াত থাকবাই নোৱাৰে খাবাই নাৰে, তাৰপৰা অঁ অত্যাচাৰ মানে অন্য তাৰমানে হেৰিয়া খেতি কৰিব নাদে,